আমাৰ বাপতি হাহন কাতি বিহু আৰু কাতি বিহু উপলক্ষে আমি ইয়াত সকলোৱে গোট খাইছো। কাতি বিহুৰ পৰম্পৰা অনুযায়ী আমি তুলসীৰ তলত চাকি জ্বলাওঁ, খেতি পথাৰত চাকি জ্বলাওঁ, আকাশ বন্তি লগাওঁ আৰু এই আজি এই খাটিকুচি অঞ্চলৰ বিশাল খেতি পথাৰৰ মাজত আমি সকলো কৃষক ৰাই জুলাই ইয়াত চাকি বন্তি জ্বলাইছোঁ। ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে সকলোৰে খেতি নদন বদন হয়, বিজ্ঞানসন্মতভাৱে এই চাকিৰ পোহৰে যাতে পোক পৰুৱা পতংগসকলো নাশ কৰি সুন্দৰভাৱে ভাল শস্য উৎপাদন কৰে তাকে কামনা কৰিছোঁ। আৰু আমি নতুন প্ৰজন্মকো আমাৰ বিহুৰ এই পৰম্পৰা যাতে সকলোৰে মনত সজীৱ হৈ থাকে, সকলোৱে ভৱিষ্যতলৈ কঢ়িয়াই লৈ যাব তাৰ এক ব্যৱস্থা কৰিছোঁ। আমাৰ বাপতি হাহন কাতি বিহু আৰু কাতি বিহু উপলক্ষে আমি ইয়াত সকলোৱে গোট খাইছোঁ। কাতি বিহুৰ পৰম্পৰা অনুযায়ী আমি তুলসীৰ তলত চাকি জ্বলাওঁ, খেতি পথাৰত চাকি জ্বলাওঁ, আকাশ বন্তি লগাওঁ আৰু এই আজি এই খাটিকুচি অঞ্চলৰ বিশাল খেতি পথাৰৰ মাজত আমি সকলো কৃষক ৰাই জুলাই ইয়াত চাকি বন্তি জ্বলাইছোঁ। ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে সকলোৰে খেতি নদন বদন হয়, বিজ্ঞানসন্মতভাৱে এই চাকিৰ পোহৰে যাতে পোক পৰুৱা পতংগসকলো নাশ কৰি সুন্দৰভাৱে ভাল শস্য উৎপাদন কৰে তাকে কামনা কৰিছোঁ। আৰু আমি নতুন প্ৰজন্মকো আমাৰ বিহুৰ এই পৰম্পৰা যাতে সকলোৰে মনত সজীৱ হৈ থাকে, সকলোৱে ভৱিষ্যতলৈ কঢ়িয়াই লৈ যাব তাৰ এক ব্যৱস্থা কৰিছোঁ।